কি কৰিছা তুমি? কি কৰিছা? তুমি আছা নেকি ছেকেণ্ডত? কি কৰিছা? আমি মাছক ব্ৰেড খুৱাই আছো। অকে, আৰু চাকি দিলা? আমি দললে আহিলো আজি মাহৰ সোমবাৰটো, আহি পেলাই আমি শিৱদলত আহি উলগ জনালো, চাকি দিলো। এতিয়া আমি মাছক অকমান ব্ৰেড খুৱাই আছো। একদম, এইটো বহুত ভাল কাম কৰিছা, বঢ়িয়া। ভালে আছে? আপোনাৰ মই ইনষ্টাগ্ৰাম ফ্ৰেণ্ড হয়।